হয় নিপকৈ চাৰিটাকৈ গেট খুলি দিয়াৰ পাছত পদুম পথাৰ অঞ্চলত প্লাৱিত হৈছে শ শ বিঘা কৃষিভূমি প্লাৱিত হোৱাৰ লগতে বাসগৃহত এনেদৰে সোমাইছে পানী মই সামগ্ৰিক দৃশ্য নিউজ এটিন অসম নিশ্চয় দসকলক দেখুৱাম এনেদৰে যিসকল কৃষক আছে কৃষক ৰাইজৰ শ শ বিঘা কৃষিভূমি প্লাৱিত হোৱাৰ লগতে তেওঁ বাসগৃহতে এই মুহূৰ্তত পানীয়ে আপোনালোকৰ নিশা ভাগত সোমাইছে এতিয়া হয় চাওক এতিয়া গোটেই পানীয়ে পানী আপোনালোকে দেখিব পাইছে গোটেই আমাৰ খেতি পাতি চব নষ্ট কৰি পেলালে আদা তাৰপাছত হালধি এই গোটেই চখ চব্জি খেতি কৰা হৈছিলে অমিতা আছিলে ডাংবুডি কুন্দুলি ভাতেকেৰেলা এইবোৰ খেতি আছিলে চ' আমিতো খেতিৰ ওপৰতে নিৰ্ভৰ কৰি খাইছোঁ আমাৰ চাকৰি চাকৰি একো নাই চখ গোটেই পানী পথাৰে ঘৰে গোটেই পানী হৈ গ'ল চ' আমি এতিয়া আমি আশা কৰিছোঁ যাতে আমাক অসম চৰকাৰে চাব বুলি আমি আশাবাদী নিতকৈ যোনটো চিটুৱেশ্যনত পানীটো এৰি দিছে

বিভিন্ন বেলেগ বেলেগ ঘৰত তেওঁলোকে আমাৰ সামগ্ৰিক দৃশ্য দেখাম এনেদৰে যিটো বাসগৃহ আছিলে পদম পথাৰত বিভিন্নজন লোকৰ এনেদৰে পানী প্লাৱিত হৈছে আৰু তেওঁলোকে ঘৰৰ বাৰী এৰিবলগীয়া অৱস্থাত হৈছে আমাৰ তেওঁৰ বিভিন্নজন আপোনালোকৰ বাসগৃহত পানী সোমাইছে এই মুহূৰ্তত হয় হয় ঘৰত গোটেই পানী সোমাইছে বাৰী খতম ঘৰ খতম এতিয়া খাবলৈ বহিবলৈ একদম সুবিধাই নাই

অনিষ্ট হৈছে আৰু এই অনিষ্টৰ দায়িত্ব গ্ৰহণ কৰিব কোনে নিপকো গ্ৰহণ কৰিব নে অসম চৰকাৰে গ্ৰহণ কৰিব আচলতে নিপকো এৰি দিয়া পানীৰ ফলত তেওঁলোকৰ যি বছৰেকৰ তেওঁলোকৰ ইনকম উপাৰ্জনৰ চ'ৰ্চ আছিলে আচলতে সেইটো ধ্বংস হৈছে সম্পূৰ্ণৰূপে আদাৰ পৰা হালধি আৰু আপোনাৰ অমিতা খেতি তামোল খেতি সম্পূৰ্ণৰূপে ধ্বংস হৈছে আচলতে তেওঁলোকৰ বছৰে যি ভাতমুঠি আছিলে সম্পূৰ্ণ এইবাৰ পানীৰ তলত আচলতে অসম চৰকাৰে নিপকক হেঁচা প্ৰয়োগ কৰি ক্ষতিপূৰণ দিয়াব পাৰিবনে